চৰকাৰৰ ফালৰ পৰা বিনামূলীয়াকৈ যদি যিকোনো ধৰণৰ এটা সামগ্ৰী দিয়ে সেই সামগ্ৰিনো কাক নালাগে বাৰু যিকেই নহওক আছামিছ ব্লগ আৰু পিকে ইটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালেই আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰো ভালেই ভিডিঅ'ৰ থামলীলা আৰু টাইটেল লিখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণে হ'বলৈ গৈ আছে আপোনালোকৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে আৰু আপোনালোকক শেহতীয়াকৈ হ'লেও নতুন বছৰৰ শুভেচ্ছা জনালোঁ বাৰু যিকোনো হওক চৰকাৰী চাউল পোৱাসকলৰ বাবে ভাল খবৰ আৰু কিন্তু এজেণ্টসকলৰ বাবে এটা আছে বেয়া খবৰ বেয়া খবৰ মানে কৈ আছোঁ সকলোখিনি কথা ভাল খবৰ সি আৰু এটা ভাল খবৰ গৈ হ'বলৈ গৈ আছে হয় এতিয়াও কি হয় চৰকাৰী চাউল পোৱা বহুতো লোক বঞ্চিত হৈ আছে যিখিনি জেনুৱেন মানুহ তেওঁলোকে যিখিনিয়ে পাব লাগে পৰিয়ালে পোৱা নাই চৰকাৰী চাউল বা তাৰ উপৰিও কোনসকলক চাউলৰ ৰেচন কাৰ্ডৰ এই কাৰ্ডটো দিয়া হ'ব সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপো স্ক্ৰিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে শেষত কেনেদৰে পালে কেনেকুৱা পালে আপোনালোকে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব বাৰু যি কি নহওক এতিয়া কথা কথাটো হ'ল যিসকল যেন এতিয়া কৌপাতি এজেণ্টসকল আছিল তেওঁলোকৰ বাবে হৈছে বেয়া খবৰ বেয়া খবৰ মানে কি হয় আগতে এনেকুৱা ধৰণৰ হৈছিলে কোনো হিচাপ নাই চাউল যেতিয়াই মন যায় তেতিয়াই দিয়ে নিৰ্দিষ্ট কোনো সময় নাই বা তেনেকুৱা ধৰণৰ কিছুমান ক্ষেত্ৰত কোনোবা কোনোবা জেগাত তেনেদৰেতো বাতৰিও পৰিৱেশন হৈছিলে যে চাউল কমাই দিয়ে কাটে আমাক এইখিনি আমি পইচা দি আনো বা এইখিনি কাটিবলগীয়া হয় গাড়ী ভাড়া তেনেধৰণে ইত্যাদি ইত্যাদি কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টকৈ ঘোষণা কৰিলে আৰু কঠোৰ নিৰ্দেশ দিলে যে হয় এই আঁচনিখন চৰকাৰী চাউল কোনসকল মানুহে পায় যিসকল মানুহ দুখীয়া দৰিদ্ৰসীমা ৰখাৰ তলৰ পৰিয়ালৰ লোক তেওঁলোকে চৰকাৰী চাউল পায় তেনেহ'লে তেওঁলোকৰ পৰা যদি সেই পোৱা সংখ্যাও যদি যিটো কেজি চিষ্টেমত চাউলটো পায় তেনেহ'লে তেওঁলোকৰ পৰা যদি এক কেজি দুই কেজি চানকাৰ বুলি হয় তেনেহ'লে সেই পৰিয়ালসকল কেনেধৰণে চলিব তো সেইবাবে মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টকৈ ঘোষণা কৰিলে যে কোনো ধৰণৰ চাউল কাটিব নোৱাৰিব আৰু এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত বিদ্যামূলীয়াকৈ সেই চৰকাৰী চাউল যিসকল গ্ৰাহকে পায় তেওঁলোকক যোগাৰ ধৰিব লাগিব যোগান ধৰিব লাগিব তো সেইটোৱে ভাবে হৈছে বহুতে এটা বেছি ভাল খবৰ যিসকলে দুখীয়া দৰিদ্ৰ পৰিয়াল আছে তেওঁলোকৰ চাউল যিহেতু পায় তেওঁলোকৰ বাবে ভাল খবৰ অৰ্থাৎ এই নিৰ্দিষ্ট সময় সময় পালে সেই পৰিয়ালটো চলিব পাৰিব তো সেই উদ্দেশ্যে মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন ধৰণৰ আঁচনিৰ লগতে এই চৰকাৰী চাউল পোৱাৰ ক্ষেত্ৰতো সেইখিনি তেনেদৰে সেইখিনি ৰূপায়ণ কৰা হৈছে আৰু তেনে ক্ষেত্ৰত যদি কিবা কাৰণত যদি তেনেদৰে সেইখিনি সঠিক সময় নিদিয়ে কিন্তু তেনেদৰে যদি কিবা ক্ষেত্ৰত তেনেদৰে আপত্তি কৰিবলগা হয় তেনেহ'লে সেই ৰেচন কাৰ্ডৰ যিসকলে যদি আপত্তি কৰে তেওঁলোকে সেইখিনি কৌপাতি এজেণ্টসকল কিন্তু এটা তেওঁলোকৰ বাবে বিপদ হ'ব পাৰে বাৰু যি কি নহওক সেইটো এটা খবৰ তো এতিয়া নতুনকৈ কি হ'ব এতিয়া বহুতো এনেকুৱা পৰিয়াল আছে যি নেকি দুখীয়া দৰিদ্ৰ সীমাৰসকলৰ কিন্তু তেওঁলোকে পোৱা নাই ৰেচন কাৰ্ড হয় আগন্তুক দিনত তেওঁলোককো দিয়া হ'ব আৰু কিছুমান এতিয়া এনেকুৱা ধৰণৰ হৈছে নতুনকৈ যিহেতু পৰ্যায়ক্ৰমে বহুতখিনি ভাল কাম কৰি গৈ আছে তেনেহ'লে ৰেচন পাৰ্ড যিসকল কাৰ্ড পোৱা পৰিয়ালৰ সংখ্যা কম কম হৈ গ'ল এনেকুৱা নহয় যেন নাইকিয়া হৈ গৈছে কম হৈ গৈছে তো সেই উদ্দেশ্যেৰে আকৌ নতুনকৈ আগন্তুক দিনত কি কৰা হ'ব সেই পৰিয়ালৰ লগতে আৰু যিসকলে ধৰি লওক পেঞ্চন পাই আছে কোনোবাই ধৰি লওক তেনেকুৱা পৰিয়ালকো সেই ৰেচন কাৰ্ড দিয়াটো ব্যৱস্থা গ্ৰহণ কৰিছে এই অসম চৰকাৰে তো অতিকৈ এটা ভাল খবৰ আগন্তুক দিনত কোন তাৰিখে কেনেদৰে ঘোষণা কৰে সেই চৰকাৰী চাউল পোৱাৰ ক্ষেত্ৰত ত' আগন্তুক দিনত যদি নতুন আপডেট আহে নিশ্চয় জনাম কিন্তু আগন্তুক দিনত এই নতুনকৈ যিসকলে আবেদন কৰিছিল তেওঁলোকক ৰেচন কাৰ্ডো দিয়া হ'ব বা চাউলো পাব তাৰ উপৰিও যদি কোনোবা বাদ পৰি গৈছে পৰিয়াল তেনেহ'লে আকৌ সেই ৰেচন কাৰ্ড দিয়া প্ৰক্ৰিয়া সোনকালে আৰম্ভ কৰা হ'ব বাৰু যিকোনক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেললাইকেনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো এতিয়া বহুতেই বেছি ভাল খবৰ নতুন বছৰত বিভিন্ন ধৰণৰ আঁচনি আহি আছে তো সেই আঁচনিসমূহ আপোনালোকে চাবলৈ হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকক সকলোখিনি তথ্য ভালদৰে আপোনালোকক বুজাব দিবলৈ চেষ্টা কৰিম ত' বাৰু জীক কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ কাৰণে আজিলৈ মানে বাই বাই